Hey guys, welcome to my another vlog. So as a Saturday, I'm goislu full book and as the first Saturday to karne off as let's go. So, Ami Brahmaputra Parot Jambali Babish Lumane, do it a goya so panicated. কিন্তু জায়গাটো বহুত বেছি মানে শুনসান মানুষানো কোনো নাই ভয় লাগিছে ফিফি গৈ আছো আৰু এইটো ৰাস্তা এইটো যে আমি গুছি আহিলো ভয় লাগিলে বহুত ভয় লাগিলে মানে জায়গাটো বহুত ভাল নহয় আৰু তাত ল'ৰা কেইটামানে এনেকে পিকনিক খাইছে নেকি তাহাঁতৰ মানে আমি ওচৰ পাইছোঁ আৰু সিহঁতক দেখিছোঁ মানে মোৰ অলপ ভাল লাগিছিলে যে ইয়াত মানুহ আছে বাট যোনটো সিহঁতি মুখৰ মানে ভাষা কি কওঁ মানে কিবা বেয়া কথা কৈ আছিলে আৰু ভয় লাগিলে সেইটো কাৰণে ৰিটাৰ্ণ হ'ল নাযাওঁ এইটো জেগাত মানে এনেকুৱা হয় কিবা কোনোবাই কিবা কৰি দিলেও মানে ইয়াত মাতিলেও একো কোনো গম নাপাব কাৰণে আগতীয়াকৈ ঘূৰি দিলোঁ আৰু এণ্ড আমি এতিয়া আহিলোঁ আৰু এইটো বানানা শ্বেক আৰু শ্বেক খাইছোঁ আৰু ফ্ৰেঞ্চ ফ্ৰাইজ ভিডিঅ'টো ইমানতে এণ্ড কৰিছোঁ এতিয়া গৈ অলপ ফ্ৰেছেছ হৈ চাগে পঢ়িব লাগিব এক্সাম পাইছেহি আৰু আছে টাইম আছে 29-30 নৱেম্বৰ আমাৰ এক্সাম থিয়ৰি প্ৰেক্টিকেল এতিয়ালৈকে ৰুটিন দিয়া নাই চ' ইয়েছ ভিডিঅ'টো ইমানতে এণ্ড কৰিছোঁ Till then, take care. Bye-bye. Love you all.